গুড মর্নিং গাইজ, কি খবৰ, কি কৰি আছা? আশা কৰোঁ সকলোৰে ভাল। আৰু আজি ভাবিলোঁ আপোনালোকৰ লগত মৰ্ণিং ব্লগ এটা শ্বেয়াৰ কৰোঁ। ছ' ভিডিঅ' এটা ষ্টাৰ্ট কৰি দিলোঁ আৰু এয়া ফুলবোৰ দেখি মনটো ৰাতিপুৱাই ভাল লাগি গৈছে। আপোনালোককো সেইকাৰণে দেখুৱাই দিলোঁ। খুব ধুনীয়া লাগিছে ফুলবিলাক, খুব ধুনীয়াকৈ ফুলিছে। আৰু এই চাগতে আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ৱেলকাম বেক টু আৱাৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ ডেকা। আশা কৰিলোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। তেনেহলে বলক আজির ভিডিওটো আরম্ভ করো। আৰু এতিয়া মই ঘৰলৈ আহিলোঁ আৰু আহিয়ে দৌৰা দৌৰিকৈ ব্ৰেকফাষ্ট বনাই আছোঁ, লগতে টিফিনো, যিহেতু অফিচ আছে গতিকে এইখিনি সময় মোৰ খুব দৌৰা দৌৰি হয়। যি থাকে মানে চিম্পলকৈ খাই যাওঁ, কেতিয়াবা খোৱাও নহয়। আৰু আজি ব্ৰেড আছিলে কাৰণে এনেকৈ চিম্পলকৈ কিবা এটা বনাম বুলি ভাবিছোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰি দিওঁ। চ' গাইজ, আমি এতিয়া হাতখনে উঠিছোঁ, এতিয়া ফাইনেলি অফিচত গৈ আছোঁ। ছাৰৰ দেৰি হৈছে সেইকাৰণে একদম জোৰত গাড়ী চলাই আছে আৰু এতিয়া অফিচত গৈ আছোঁ। অকণমান অকণমান দেখুৱালোঁ আপোনালোকক আৰু অফিচৰ পৰা আহি নিশ্চয় লগ পাবলৈ চেষ্টা কৰিম। এতিয়া আগতে অফিচত গৈ লওঁ, নহয় জানো দেৰি হৈছে আজি সঁচাকৈ, 9:10 হ'ল, আজি 9:00 আহিব লাগিছিলে। চ' লগ পাই আছোঁ, অকণমান দেৰিকৈ আপোনালোকে ভিডিঅ'বিলাক চাই। চ' অফিচৰ পৰা আহিলোঁ আৰু অকণমান বাহিৰতো গৈছিলোঁ, তাৰপৰা আহিলোঁ। এতিয়া মানে ভাত পানী বনাবলৈ মন যোৱা নাই একেবাৰে, কিন্তু ভোকো লাগিছে। চ' এয়া মই অৰ্ডাৰ কৰি আনিলোঁ আৰু ইয়াত খুব এখন ধুনীয়া মানে টেষ্টি মানে বনায় বেংগলী ৰেষ্টুৰেণ্ট আছে, তাৰ পৰা অৰ্ডাৰ কৰি আনিছোঁ মই মাছ আৰু চিকেন। আৰু ৰাইচটো মই বহাই দিছিলোঁ, এতিয়া আমি জলদি জলদি খাই লওঁ। মই অকণমান দেখাই দিম কি আনিছোঁ। মই ফিছ কালিয়া আৰু এইটো কিবা পেপাৰ চিকেন এনেকুৱা আনিছোঁ, এইটো খাই ভাল লাগে সেইকাৰণে এইটো অৰ্ডাৰ কৰিলোঁ। চ' এতিয়া আমি ভাতটো খাই লওঁ আৰু আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। মাছ মই ফাৰ্ষ্ট টাইম আনিছোঁ তেওঁলোকৰ পৰা চিকেন,
কিন্তু মাছ আজি ফার্স্ট টাইম খাইছিলো, তো খুব ভাল লাগিলে। সেইকাৰণে ভাবিলো আপোনালোকক কৈ দিওঁ কথাটো যে কেনেকুৱা টেষ্টটো হ'লনো। আৰু এতিয়া খোৱা লোৱা হৈ গ'ল, বাচন বৰ্তন ধুই মেলি একদম চফা। আৰু এতিয়া মোটামুটি 11টা বাজে, শুবলৈ যাওঁ, ৰাতিপুৱা ডিউটি আছে। বহুদিন ব্লগ চব বনোৱাই নাই, টাইম মিলাব নোৱাৰা হৈছোঁ মই ব্যস্ততাৰ কাৰণে। সেইকাৰণে তো সেয়াই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। আৰু আপোনালোকে ভাত পানী খাই চাগে শুনেই, আমিও এতিয়া শুওঁ আৰু ৰাতিপুৱা সোনকালে উঠিব লাগিব, টিফিন বনাব লাগিব, ঢেৰ কাম, দৌৰা দৌৰি হয়, বহুতখিনি দৌৰা দৌৰি হয় ৰাতিপুৱা। সেইকাৰণে তো আজিলৈ ইমানেই, থেংক ইউ ছ' মাছ, বাই বাই, টেক কেয়াৰ, লাভ ইউ অল।